So, Dergaur Bhoyankor Poth Durghotonar Pasote, Rajot Jarikora Hose SOP, Mukhamore Doctor Himanta Biswa Sarmai, Konte Homoy Purbe Rajot SOP Jarikorise, Picnico Cloy Rajot Notun SOP Ahise, Amizonaso Dangor Khobor, Picnico Cloy Rajot, Projojo Hol Notun SOP, Dergaur, Mormontic Durghotonar Pasote, SOP Jarikorise, Mukhamore Doctor Himanta Biswa Sarmai, Emutami Otiko Zori Khobor Zonas Rajot, Picnico Cloy Projojo Hose, Notun SOP. নতুন নীতি নিয়মৰ মাজেৰে কৰিব লাগিব যাতায়াত এতিয়াৰে পৰা বহু নীতি নিয়ম মানি আপোনালোকে যাতায়াত কৰিব লাগিব বনভোজকাৰী দলক লৈ বৃহৎ মন্তব্য কৰিছে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই যেটো বনভোজকাৰী দলৰ আজি পুৱতি নিশা এক ভয়ংকৰ দুৰ্ঘটনা হৈছে কোলিৰ মাজত বনভোজলৈ যাব নোৱাৰিব বনভোজকাৰী দল কোলি শেষ হোৱাৰ পাছতহে বনভোজলৈ উলাব পাৰিব অৰ্থাৎ পুৱতি নিশা আপোনালোকে বনভোজৰ বাবে উলাব নোৱাৰিব এক কটকটীয়া নীতি নিয়ম ৰাজ্যত প্ৰযোজ্য হ'ব সন্ধিয়া কোলিৰ আগে আগে বনভোজস্থলীৰ পৰা আপুনি ঘৰমুৱা হ'ব লাগিব দেৰগাঁও যেহেতু মৰ্মান্তিক পথ দুৰ্ঘটনা সংঘটিত হৈছিল তাৰ পাছতে পৰিবহন বিভাগৰ তৎপৰতা দেখিবলৈ পোৱা গৈছে যত 12 জনকৈ লোকৰ মৃত্যু হৈছিল সেই পথ দুৰ্ঘটনাত ভুল দিশে যাতায়াত কৰিলেও বিপদ হ'ব দেৰগাঁও দুৰ্ঘটনাৰ পাছতে তৎপৰতা ৰাজ্য চৰকাৰৰ আৰু ৰাজ্যত এছঅপি জাৰি কৰা হৈছে পিকনিকক লৈ আপোনালোকে কেতবোৰ নীতি নিয়ম মানি চলিব লাগিব যেতিয়া ঘন কোলিৰ বাবে ৰাজ্যত দুৰ্ঘটনা বৃদ্ধি হোৱা পৰিলক্ষিত হৈছে আৰু আজিৰ দিনটো দেৰগাঁও ৰাজ্য কোপোৱা এক ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছিল যত থিতাতে 12 জনকৈ লোকে প্ৰাণ হেৰুৱাইছে 31 জনতকৈ অধিক লোকক চিকিৎসালয়ত ভৰ্তি কৰা হৈছে আৰু তাৰ পাছতে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই বনভোজক লৈ বৃহৎ মন্তব্য কৰিছে এছঅপি জাৰি কৰিছে বনভোজকাৰী দলে পুৱতি নিশা অৰ্থাৎ কোলিৰ মাজত আপোনালোকে বনভোজলৈ যাব নোৱাৰিব এই বৃহৎ মন্তব্য ৰাজ্যৰ মুখ্যমন্ত্রীৰ বনভোজকাৰী দলক আহ্বান জনাইছে আৰু লগতে সন্ধিয়া কোলিৰ আগে আগে আপোনালোকে উভতি আহিব লাগিব ঘৰলৈ এই মুহূৰ্তত মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ মন্তব্য আছে শুনক মন্তব্য কিন্তু রাস্তা নির্মাণ নামত সংকেত চিহ্ন যান ভাল যান সংকেত চিহ্নের কাম তো হব কিন্তু কুয়লীর সংকেত চিহ্নটো কত দেখি আসল সমস্যাটো হল যে মোক যেটা জানাইছে ৰাতিপুৱা 4:30 বজাত ওলাই গৈছে গোটেখন কুয়লি দেখুয়ে দেখা নাপায় গতি মই পিকনিক পার্টি সকলক অনুরোধ করি যে অন্তত সূর্যর পোহরটো পড়ার পিছত গাড়ি চলাব লাগে বাকি সংকেত চিহ্নখিনি এইখিনিতো মই হাতে দি ঠিক করে পেলাব পারি কিন্তু রাইজে যদি 3:30 গাড়ি উলিয়াই লৈ যায় আৰু পিকনিকৰ সময়ত তেতিয়াতো এনেকুৱা এক্সিডেণ্ট হৈয়ে থাকিব কাৰণে কুঁৱলীৰ সময়ত গাড়ী চলোৱাটো আমি অলপ এভইড কৰিব সবতছে ডাঙৰ কথা হ'ল কুঁৱলীৰ মাত্ৰ 4:30 বজাতে পিকনিক মানুহে আৰম্ভ কৰিব নালাগে আজি পুলিশে এছঅপি দিছে যে কুঁৱলি শেষ হোৱাৰ পিছতহে বাছ চলাব পাৰিব পিকনিক আৰু কুঁৱলি শেষ হোৱাৰ আগতে তেওঁলোক আহি পাব কিন্তু রাস্তা নির্মাণের নামত সংকেত চিহ্নবোৰ যান ভাল যান সংকেত চিহ্নৰ কামটো হব কিন্তু কুঁৱলীত সংকেত চিহ্নটো কত দেখি আসল সমস্যাটো হল যে মোক যেটো জনাইছে ৰাতিপুৱা 4:30 বজাত ওলাই গৈছে গোটেইখন কুঁৱলী দেখুৱে দেখা নাপায় গতি মই পিকনিক পাৰ্টি সকলক অনুৰোধ কৰিম যে অন্তত সূৰ্যৰ পোহৰটো পৰাৰ পিছত গাড়ী চলাব লাগে বাকি সংকেত চিহ্নখিনি এইখিনিতো মই হাতে দি ঠিক কৰি পেলাব পাৰিম কিন্তু ৰাইজে যদি 3:30 গাড়ী উলিয়াই লৈ যায় আৰু পিকনিকৰ সময়ত তেতিয়াতো এনেকুৱা এক্সিডেণ্ট হৈয়ে থাকিব কাৰণে কুঁৱলীৰ সময়ত গাড়ী চলোৱাটো আমি অলপ এভইড কৰিব সংকেত চিহ্নটো সবতছে ডাঙৰ কথা হ'ল কুঁৱলীৰ মাত্ৰ 4:30 বজাতে পিকনিক মানুহে আৰম্ভ কৰিব নালাগে আজি পুলিশে এছঅপি দিছে যে কুঁৱলী শেষ হোৱাৰ পিছতহে বাছ চলাব পাৰিব পিকনিক আৰু কুঁৱলী শেষ হোৱাৰ আগতে তেওঁলোক আহি পাব কিন্তু ৰাস্তা নিৰ্মাণৰ নামত সংকেত চিহ্নবোৰ যান ভাল যান সংকেত চিহ্নৰ কামটো হ'ব কিন্তু কুঁৱলীত সংকেত চিহ্নটো কত দেখি আসল সমস্যাটো হ'ল যে মোক যেটো জনাইছে ৰাতিপুৱা 4:30 বজাত ওলাই গৈছে গোটেইখন কুঁৱলী দেখুৱে দেখা নাপায় গতি মই পিকনিক পাৰ্টি সকলক অনুৰোধ কৰিম যে অন্তত সূৰ্যৰ পোহৰটো পৰাৰ পিছত গাড়ী চলাব লাগে
কি সংকেত চিহ্নৰ খিনি এখিনিটো মই হাতেদি ঠিক কৰি পেলাব পাৰি কিন্তু ৰাইজে যদি তিনিটা চাৰে তিনিটাত গাড়ী উলিয়াই লৈ যায় আৰু পিকনিকৰ সময়ত তেতিয়াতো এইটো এক্সিডেণ্ট হৈয়ে থাকিব কাৰণে কুঁৱলীৰ সময়ত গাড়ী চলোৱাটো আমি অলপ এভইড কৰিম আৰু আপোনালোকে শুনিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্য দেৰগাঁও দুৰ্ঘটনাৰ পাছতে ৰাজ্যত এছঅপি জাৰি কৰা হৈছে আৰু সেই সন্দৰ্ভত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে ৰাজ্যৰ যিসকল বনভোজকাৰী দল সেই বনভোজকাৰী দল সকললৈ আহ্বান জনাইছে মুখ্যমন্ত্ৰীগৰাকীয়ে কুঁৱলীৰ মাজত তেওঁলোকক বনভোজলৈ নাযাবলৈ আহ্বান জনাইছে যিহেতু কুঁৱলীৰ মাজত বহু দুৰ্ঘটনা সংঘটিত হৈ আহিছে আৰু আজিৰ দিনটোত দেৰগাঁৱৰ ৰাজপথত এক মৰ্মান্তিক পথ দুৰ্ঘটনা সংঘটিত হৈছে যি দুৰ্ঘটনাই সমগ্ৰ ৰাজ্য জোকাৰি গৈছে ঘটনাস্থলীতেই বনভোজকাৰী দলৰ বাৰজনকৈ লোকৰ মৃত্যু হৈছে এটা পৰিয়ালৰে পাঁচজনৰ মৃত্যু হোৱা বুলি জানিব পৰা গৈছে তাৰ পাছতে হাহাকাৰ লাগিছে সৰ্বত্ৰে আৰু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সেই দুৰ্ঘটনাৰ পাছতেই বনভোজকাৰী দললৈ নতুন এছঅপি জাৰি কৰিছে তেওঁ কৈছে শীঘ্ৰেই আনুষ্ঠানিকভাৱে এছঅপি ওলাব কিন্তু বনভোজকাৰী দলসকলক কুঁৱলীৰ মাজত যাতায়াত নকৰিবলৈ আহ্বান জনাইছে যাতে ঘন কুঁৱলীৰ মাজত তেওঁলোকে বনভোজলৈ পুৱতি নিশা ওলাই নাযায় আৰু বনভোজস্থলীৰ পৰা যাতে তেওঁলোকে কুঁৱলীৰ আগে আগে ঘৰমুৱা হয় সেই আহ্বান জনাইছে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ৰাজ্যত যাতে এনে দুৰ্ঘটনা আৰু দ্বিতীয়বাৰৰ বাবে নহওক তাৰ প্ৰতি লক্ষ্য ৰাখি এয়া পৰিবহণ বিভাগৰ তৎপৰতা দেখিবলৈ পোৱা গৈছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ যি মন্তব্য সেই মন্তব্য পুনৰবাৰ শুনক সবতছে ডাঙৰ কথা হ'ল আৰু কুঁৱলীৰ মাজত চাৰে চাৰিটা বজাতে পিকনিক মানুহে আৰম্ভ কৰিব নালাগে আজি পুলিচে এছ অ' পি দিছে যে কুঁৱলী শেষ হোৱাৰ পিছতহে বাছ চলাব পাৰিব পিকনিকত আৰু কুঁৱলী শেষ হোৱাৰ আগতে তেওঁলোক আহি পাব কিন্তু ৰাস্তা নিৰ্মাণৰ নামত সংকেত চিহ্নবোৰ যিমান ভাল যিমান সংকেত চিহ্নৰ কামটো হ'ব কিন্তু কুঁৱলীত সংকেত চিহ্নটো ক'ত দেখিব আচল সমস্যাটো হ'ল যে মোক যিটো জনাইছে ৰাতিপুৱা চাৰে চাৰিটা বজাত তেওঁলোক ওলাই গৈছে গোটেইখন কুঁৱলী দেখোৱে দেখা নাপায় গতিকে মই পিকনিক পাৰ্টিসকলকো অনুৰোধ কৰিম যে অন্তত সূৰ্যৰ পোহৰটো পৰাৰ পিছত গাড়ী চলাব লাগে বাকী সংকেত চিহ্নখিনি এইখিনিতো মই হাতেদি ঠিক কৰি পেলাব পাৰিম কিন্তু ৰাইজে যদি তিনিটা চাৰে তিনিটাত গাড়ী উলিয়াই লৈ যায় পিকনিকৰ সময়ত তেতিয়াতো এইটো এক্সিডেণ্ট হৈয়ে থাকিব কাৰণে কুঁৱলীৰ সময়ত গাড়ী চলোৱাটো আমি অলপ এভইড কৰিম এক্সিডেণ্টটো সবতছে ডাঙৰ কথা হ'ল কুঁৱলীৰ মাজত চাৰে চাৰিটা বজাতে পিকনিক মানুহে আৰম্ভ কৰিব নালাগে আজি পুলিচে এছ অ' পি দিছে যে কুঁৱলী শেষ হোৱাৰ পিছতহে বাছ চলাব পাৰিব পিকনিকত আৰু কুঁৱলী শেষ হোৱাৰ আগত সংকেত চিহ্নৰ কামটো হ'ব কিন্তু কুঁৱলীত সংকেত চিহ্নটো ক'ত দেখিব আচল সমস্যাটো হ'ল যে মোক যিটো জনাইছে ৰাতিপুৱা চাৰে চাৰিটা বজাত তেওঁলোক ওলাই গৈছে গোটেইখন কুঁৱলী দেখোৱে দেখা নাপায় গতিকে মই পিকনিক পাৰ্টিসকলকো অনুৰোধ কৰিম যে অন্তত সূৰ্যৰ পোহৰটো পৰাৰ পিছত গাড়ী চলাব লাগে বাকী সংকেত চিহ্নখিনি এইখিনিতো মই হাতেদি ঠিক কৰি পেলাব পাৰিম কিন্তু ৰাইজে যদি তিনিটা চাৰে তিনিটাত গাড়ী উলিয়াই লৈ যায় পিকনিকৰ সময়ত তেতিয়াতো এইটো এক্সিডেণ্ট হৈয়ে থাকিব কাৰণে কুঁৱলীৰ সময়ত গাড়ী চলোৱাটো আমি অলপ এভইড কৰিব সংকেত চিহ্নটো